হেল্ল' এভৰিওৱান, পোনপ্ৰথমে আপোনালোক সকলোকে নৱবৰ্ষৰ লগতে ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আশা কৰোঁ সকলো ভালেই আছে। আৰু আজি মই লৈ আহিছোঁ এটা সৰু মিনি ব্লগ, আৰু এইটো ভিডিঅ' হৈছে মোৰ নৱবৰ্ষৰ প্ৰথমটো ব্লগ। আৰু আমি গৈ আছোঁ ডিব্ৰুগড় জিলাৰ ৰহমৰীয়াৰ এখন সুন্দৰ ঠাইলৈ, যাৰ নাম হৈছে অকলেণ্ড ঘাট। আৰু ফাইনেলি আমি আহি আহি আমাৰ পিকনিক স্পটটো পালোহি। আৰু আমাৰ লগত গৈছে দাই, খুৰী আৰু তেওঁলোকৰ স্কুলৰ ছাৰ কেইজনমান, আৰু আমি তাত পূৰা মস্তি কৰিলোঁ। আৰু এইফালে ই একদম এছ আৰ কে পোষ্ট দিছে ফটো মৰা, আৰু এয়া হৈছে দাইৰ ডাঙৰ ল'ৰাটো আৰু সৰু ল'ৰাটো। আৰু লগে লগে আহি আমি সকলোৱে ব্যস্ত হৈ পৰিলোঁ। এইফালে মই চিকেন ভাজি আছোঁ, এইফালে খুৰীও শাক পাচলি কাটি আছে। আৰু এইফালে দায়ো আহি আমাক খানা বনোৱাত সহায় কৰি দিছে, আৰু আমি সকলোৱে লাহে লাহে এনেদৰে বনাই আছোঁ, এনজয় কৰি আছোঁ বছৰৰ প্ৰথম দিনটোত। আৰু হঠাতে ওলালেহি কাঠবাদাম বিক্ৰী কৰা এজন বেপাৰী, আৰু আমিও তেওঁৰ পৰা কাঠবাদাম লৈ ল'লোঁ। সঁচাকৈ ক'বলৈ গ'লে পিকনিক স্পটত যদি এনেকুৱা বেপাৰীবোৰ আহে, সৰু ল'ৰা ছোৱালীক খুব ভাল পাই দিয়ক, আৰু আমাৰো ভাল লাগে। আৰু এইফালে মই আকৌ ৰন্ধা বঢ়াত লাগি গ'লোঁ। আৰু মই যে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ বইল গাহৰি ৰেচিপিটো, সেইটো মই বনাই আছোঁ। আৰু ইয়াৰ যে পানীত নামিবলৈ খুব হেঁপাহ আছিল, সৰু ল'ৰা মন ন, পানীত নামি খুব ভাল পায়, সেইকাৰণে মিষ্টাৰৰ লগত তললৈ নামি গ'ল। আৰু এইফালে মিষ্টাৰে পানী আনি আছে ওপৰলৈ, তেওঁৱে নামিছে আৰু ছাৰকেইজনেও সহায় কৰি দিছে। আৰু আমাৰতো খানা ৰেডি হৈ গ'ল, এইফালেতো খাই আছে, দেখিছে আপোনালোকে। আমি এনেকেই বছৰৰ প্ৰথম দিনটোত লগে ভাগে এসাঁজ খালোঁ দিয়ক। আৰু আমাৰ আইটেম আছিলে গাহৰি মাংস, চালাড, মাটিমাহৰ দাইল আৰু চিকেন। আৰু চিকেনটো দেখুওৱা নহ'ল। ঠাইডোখৰ সঁচাকৈ বহুত ভাল লাগিলে, আৰু ইমান ধুনীয়া এটা বতাহ মাৰি আছে, মানুহ দেখিছেনে, ইমান মানুহ হৈছিলে। আৰু মই অলপ অলপকৈ ভিডিঅ' বনাই ধৰি ৰাখিবলৈ যত্ন কৰিছোঁ। এইফালে দেখিছে নহয়, তাহাঁতি আকৌ পানীত নামিলে আৰু খুব এনজয় কৰিছে, পানীত নামি খুব ভাল পাইছে। সঁচাকৈ দিনটো কেনেকৈ পাৰ হ'ল গমেই নাপালোঁ, ইমান এটা ভাল লাগিল নহয়। আৰু এতিয়া আমি সকলোৱে ঘৰলৈ যাবলৈ ওলাইছোঁ, হাতে হাতে বস্তু পাতি লৈ লৈছোঁ। আৰু আমি নহয় বহুত এনজয় কৰিলোঁ, নাচিলোঁ, গালোঁ। আৰু এতিয়া আমি হাতে হাতে বস্তু লৈ গাড়ীৰ ওচৰলৈ গৈছোঁ, কাৰণ গাড়ীখন বহুত দূৰত থোৱা হৈছে। এইফালে আমাৰ টিকলা আহি আগতেই গাড়ীত বহি ল'লে। আৰু এয়া শেষৰ টাইম, সকলোকে এবাৰ দেখাই দিছোঁ। আৰু সকলোৱে নিজৰ নিজৰ বস্তু পাতি গাড়ীবোৰত ভৰাই লৈছে। আমি এনেদৰেই নৱবৰ্ষৰ প্ৰথমটো দিন সকলোৱে মিলিজুলি এসাঁজ খাই এনজয় কৰিলোঁ দিয়কচোন। আৰু শেষত বাই বাই। অ' ৰ'ব ৰ'ব, হঠাতে লগ পাই যোৱা মানুহবোৰ, মানে মোৰ মা আৰু মাহী দুগৰাকী, সেইটোও পিকনিক স্পটলৈ আহিছিলে, আৰু মই এনেদৰে ভিডিঅ' কৰি থ'লোঁ। আৰু এই দেখিছেই সকলোৱে অল ইন ৰেড, মানে হঠাতে মিলি গ'ল। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে, প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব।